Hey, what's up guys? Welcome back to my YouTube channel MRIGANAYAN vlogs. আজি অকমান ভিডিও অলপ বনাই দিলো গাহৰি গিটা এনেকে অলপ সয়াবলে আহিলো চাবলা মানে এল দি থছিলো আগৰ মৰ্নিং টাইমতে দিলোহি অলপ এতিয়া চাবলে আহিছিলো দুপৰীয়া টাইমত মানে এতিয়া এনে অকমান ভিডিওটো বনাইছো তোমাকো ভিডিওটো বনাম বাইফালে চালজনীকো ভিডিওটো অলপ বনাই দিব লাগে কিবা তুমি নাই ওলা এই ঘৰটো ওচৰত আছে দিছা নাই অলপ গাহৰি মানে এতিয়া চাবলৈ আহিলে এনেকে গছডালত এল দি থোৱা হয়তো মানে এটো আমাৰ সুমনি বাড়ি হয় এখন আৰু সুমনিত যেতিয়া আমি এল দি থওঁ তেতিয়া মানে মই এটা ভয় লাগে কি কাৰণ কেলে মানে এই গছডালত মানে ইডালৰ পৰা ইডাল বহুত উচৰচিকে আছে আৰু ভাবিলো দুপৰীয়া টাইমখনত মানে অকমান এতিয়া অকমান চাবলৈ আহিলো আৰু দানা দিয়া নাই দানা দিম বাৰু কিন্তু অলপ ভয় লাগি থাকে মানে ইডালৰ পৰা ইডাল পাক খাই যায় বুলি তাৰপিছত সেইকাৰণে অকমান ভয় লাগে অকমান মানে কি হয় ৰছিডাল মাজতে কিটাবা দীঘল হৈ যায় আৰু সেই দীঘল হৈ যেতিয়া যায় তেতিয়া সেইকাৰণে অকমান চাব লাগে মাজে মাজে এনেকে চাই থাকো আৰু এতিয়া অকমান আজি অকমান গাহৰিটা আপোনালোকক দেখাম বহুত দিন দিয়া নাই আৰু ভিডিওবিলাক দিবও পৰা নাই আৰু কন্টেন্টবিলাক মানে অকমান মই নিজে যেটো শিকিছো নিজে যেটো জানিছো তাৰ ওপৰত মই মানে মোৰ কন্টেন্টবিলাক মই বনাও নে উপজাচি মই ফাংফুং মানে বাহিয়া কিবা এটা গাহৰি ওপৰত এনে মই বনাই নিদু যিমানটো পাৰিছো যিমানটো শিকিছো এতিয়া লাগে যেনে ধৰণে মানে এতিয়া লাগে আগবাঢ়ি আছো তেনে তাৰ ওপৰত মই আপোনালোকক মোৰ ফালৰ পৰা মোৰ ভিডিও মই আপোনালোকক দি গৈ আছো বলক চাই থাকক এতিয়া মোৰ ভিডিওটো আজি গাহৰি গিটা কেনেকুৱা কি পৰিস্থিতি আছে আৰু মই অলপ দেখাম আপোনালোকে জনী লগতে ওচৰতে আহিলে আৰু এই মানে এনেকে গছডালত যেটো এনেকে দিও এটো এনেকে ইয়াতে ঘুৰি থাকিব এটো ইয়াতে এনেকে যিমান পায় অকমান আহল বহলকে দিও প্ৰথম মানে কি হয় এনেকে দিও ইয়াতে দীঘল হৈ যায় ছুটিকে দিও যদি দীঘল হৈ যায় এনেকে তাৰপিছত এটা গছডাল পাই এডালৰ পৰা ইডাল অকমান উদ্বৰ্ত আছে কাৰণে অকমান দীঘলকে দি থছো এজনীও গায় এতিয়া মই সদ্যতে এতিয়া তাইক মই বা হেৰি লৈছে ঘাই লৈছে তাই এও পোৱালি দিব এই লোকেল হয় এজনী আৰু বনবিলাক পুৰা খাই আছে হেঁদি আৰু এল দি থলে এটা কথা ভাল হয় যেটো কেঁচা যেটো আমাৰ হেউজিয়া ঘাঁহ বনটো এটি পায় খাই থাকে আৰু মই এনে দেখাইম আৰু এফালে মোৰ মাকজনী এইজনী এবা প্ৰেগনেন্ট হৈ আছে এতিয়া 2 সপ্তাহ মান হৈছে আৰু এই 2 সপ্তাহ মান হৈছে এতিয়া আৰু তাইকো এতিয়া এনেকে এলটো দি থোৱা হৈছে আৰু কি হয় মানে এল দি থোৱা সময়ত এই গছত দিয়া হয়তো এই ইয়াৰ যেটো হেইটো পাক লাগি যায় আৰু হেতু অলপ চাব লাগে মাজে মাজে আৰু ইমান কষ্ট নাই এতিয়া ঠাণ্ডা দিনত অলপমান পায় কি হয় গাবিলাক অকমান সতেজ হৈ থাকক সেই কাৰণে অকমান মই এনেকে দি দিছো অলপ এল আৰু এফালে মোৰ আছে এজনী মোৰ আছে পাঠাটো এতিয়া অকমান পাক খাই আছে দুপৰীয়া টাইমত অকমান হেতক চোৱামেলা কৰোৱে চোৱামেলা কৰা সময়ত ভাবিলো আজি অকমান ভিডিওটো বনাই দিও কন্টেন্টও বিচাৰি পৰা নাই কি কম কি নকম অলপ ব্লগ টাইপৰ হ'ব আজি মোৰ ভিডিওটো ইমান মানে মই হেৰি কৰা নাই ভিডিওটো মনো কামুৰিব আকৌ ঘৰটো এই লোকেল আৰু ইটো লোকেল হয় আৰু এফালে ইয়াকো মই অলপ এনে ধৰণে ইয়াকো অকমান মই দি থছো এটো মোৰ ইয়কচাই হয় ইয়াক এইফালে লগতে ইয়াক কলপাত দি দিছো ইও ঠিকে থাকে আছে এতিয়া অলপ ৰ'দ পৰিছে পাও হেফালে ছাঁ আছে অলপ আৰু এনে ধৰণে মই দি থছো গাহৰি গিটা এল আৰু এল দিওঁতে এটা কথা মই চাইছো যিমানে এল দিছো হেতি অকল মাটিটো খান্দি থাকে বা কিবা কৰি থাকে গাটো যথেষ্টখিনি গ্ৰোথটো হয় মানে হেতৰ ইন টাইম হেতি খাই থাকে যে বনটো হলে বন খাই থাকিব এনেকে খোৱা বোৱাটো হৈ থাকে আৰু তাৰ ফলত গাটো যথেষ্টখিনি মানে অকমান আহে এনে ধৰণে মোৰ গাহৰি গিটা এতিয়া মই ৰাখিছো আৰু যিমানটো পাৰো আপোনালোকক পাছলৈ অকমান আগবঢ়াই যাম চাই থাকক